চর্চিত এজন ফুচকা বিক্রেতা, কারণ সুটটাই পিন্ধি ফুচকা ছাত বিক্রি করে। কিন্তু কিয় শেহতীয়াকৈ সামাজিক মাধ্যমত চর্চিত হয়ে পড়েছে এই ফুচকা বিক্রেতাজন? কারণ আপুনি সচরাচর পথৰ কাষত খোৱা ফুচকা বিক্রেতাজনতকৈ কিছু পৃথক এইজন বিক্রেতা। মাত্র 22 বছরীয় যুবকজন পাঞ্জাবত পথৰ কাষত বিক্রি করে ফুচকা। নিজৰ পিন্ধন উৰণৰ বাবে বহুতৰে দৃষ্টি আকর্ষণ কৰিবলৈ সক্ষম হৈছে যুবকজনে। নিজৰ বন্ধুৰ সৈতে আৰম্ভ কৰিছে এই বিশেষ যাত্ৰা পাঞ্জাবত এই যুৱকজনে। পিছে সুট পিন্ধি যুৱকজনে ফুচকা বিক্ৰী কৰাৰ আঁৰত আছে এটা বিশেষ কাৰণ। শিক্ষিত এই দুই যুৱক হোটেল মেনেজমেণ্টৰ ডিগ্ৰী ধাৰক দুয়োজন যুৱক। হোটেল মেনেজমেণ্টৰ এটা চাইন হিচাপে পৰিধান কৰে সুট দুই যুৱকে। আৰু এনেদৰে কলা সুট আৰু টাই পৰিধান কৰি ফুচকা চাট ইত্যাদি বিক্ৰী কৰে এইজন যুৱকে। শিক্ষিত এই দুই যুৱকে নিজৰ সপোন পূৰ কৰাৰ লগতে সকলোকে স্বাস্থ্যকৰ খাদ্য দিয়াৰ লক্ষ্যৰেই এই ফুচকাৰ বিপণীখন আৰম্ভ কৰে। এজন ইউটিউবাৰে শেহতীয়াকৈ এই ভিডিঅ'টি তেখেতৰ ব্যক্তিগত ইউটিউব চেনেলত আপলোড কৰাৰ পিছতেই সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে পাঞ্জাবৰ এই সুট টাই পৰিধান কৰা ফুচকা বিক্ৰেতাজন। নিউজ ডেস্ক রিপোর্ট, টাইম ইট। চর্চিত এজন ফুচকা বিক্রেতা, কারণ সুটটাই পিন্ধি ফুচকা ছাত বিক্রি করে। কিন্তু কিয় শেহতীয়াকৈ সামাজিক মাধ্যমত চর্চিত হৈ পৰিছে এই ফুচকা বিক্রেতাজন? কারণ আপুনি সচরাচর পথৰ কাষত খোৱা ফুচকা বিক্রেতাজনতকৈ কিছু পৃথক এইজন বিক্রেতা। মাত্র 22 বছরীয় যুবকজন পাঞ্জাবত পথৰ কাষত বিক্রি করে ফুচকা। নিজৰ পিন্ধন উৰণৰ বাবে বহুতৰে দৃষ্টি আকর্ষণ কৰিবলৈ সক্ষম হৈছে যুৱকজনে। নিজৰ বন্ধুৰ সৈতে আৰম্ভ কৰিছে এই বিশেষ যাত্ৰা পাঞ্জাবত এই যুৱকজনে। পিছে সুট পিন্ধি যুৱকজনে ফুচকা বিক্ৰী কৰাৰ আঁৰত আছে এটা বিশেষ কাৰণ। শিক্ষিত এই দুই যুৱক হোটেল মেনেজমেণ্টৰ ডিগ্ৰী ধাৰক দুয়োজন যুৱক। হোটেল মেনেজমেণ্টৰ এটা চাইন হিচাপে পৰিধান কৰে সুট দুই যুৱকে। আৰু এনেদৰেই কলা সুট আৰু টাই পৰিধান কৰি ফুচকা চাট ইত্যাদি বিক্ৰী কৰে এইজন যুৱকে। শিক্ষিত এই দুই যুৱকে নিজৰ সপোন পূৰ কৰাৰ লগতে সকলোকে স্বাস্থ্যকৰ খাদ্য দিয়াৰ লক্ষ্যৰেই এই ফুচকাৰ বিপণীখন আৰম্ভ কৰে। এজন ইউটিউবাৰে শেহতীয়াকৈ এই ভিডিঅ'টি তেখেতৰ ব্যক্তিগত ইউটিউব চেনেলত আপলোড কৰাৰ পিছতেই সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে পাঞ্জাবৰ এই সুট টাই পৰিধান কৰা ফুচকা বিক্ৰেতাজন। নিউজ ডেস্ক রিপোর্ট, টাইম ইট। নমস্কার, মই বৰ্ষাৰণী বিষয়ে এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।